Arati Turi, Dhorhon, Hoitakandot, Misa, Mornota, Porica, Protipeton, Dia, Tini, Sikichokora, Ziguahati, Uchaniella, Jamina Bedon, Ridier, Hompabana, Ase. Doctor Arun Deka, Doctor Anupam Horma, or Doctor Ozonta Bordolo, Jamina Bedon, Azi, Ridier, Hompabana, Ase, Yar Probesi, Idea, Akil Korbolagibo, updated case diary. Ulejugoza, Arati Turi, at Mohita Korabuli, Misa, Mornota, Protipeton, Dissil, Eightini, Goraki, Sikichok, Aratini, Goraki, Sikichok, Azi, Adalot, Hazikora Kotami, Punor Barkosu, Guahati, Uchaniella, Jamina Bedon, Azi, Ridier, Hompabana, Ase. ইতিমধ্যে হবিস্তার আমি এই ক্ষেত্ৰত জনাইছো কিছু সময় পূৰ্বে আমি কৈছো যে তিনি গৰাকী কৈ চিকিৎসকৰ যেতিয়া জামিন আবেদনৰ আজি শুনানি আছে আৰু তাৰোপৰি আজি দিনটোত আন এটা প্ৰসংগ আমি উল্লেখ কৰিছো যে আশীৰ্বাদ হাজৰিকা ৰাজমোহন ৰায়ক আজি আদালতত হাজিৰ কৰা হ'ব আৰু তিতৰি ধৰখন হত্যাৰ কাণ্ড যে সংঘটিত হ'ল যে হত্যাকাণ্ডক আত্মহত্যাৰ ৰূপ দিয়া হ'ল আৰু তাৰ পিছতে আৰক্ষীৰ জাল সিআইডিৰ জালত কেনে কৈ হাজজন কৈ দুখী ইতিমধ্যে সিআইডিৰ জালত পৰিছে হে আমি ইতিমধ্যে হবিস্তাৰে জনাই গৈছো ভাস্কর আছে আমাৰ হৈতে সংযুক্ত হৈ ভাস্কৰৰ ওচৰলে যাম ভাস্কৰৰ পৰা আমি দুইটা বিষয়তে জানিম ভাস্কৰ যেহেতু আজি আদালতত হাজিৰ কৰা আছে এসপি গৰাকীক হাজিৰ কৰাৰ কথা আছে আৰু আশীৰ্বাদ হাজৰিকাকো আজি আদালতত হাজিৰ কৰাৰ কথা আছে ভাস্কৰ আসা তিন দিন আসলে সিআইডি নিজ জিম্মাত লৈছিলে আৰক্ষী অধিকক ৰাজমোহন ৰয় আৰু দণ্ডাধীশ আশীৰ্বাদ হাজৰিকা আৰু তিন দিনৰ ফুটপোছৰ অন্তৰ আজি আদালতত হাজিৰ কৰা হ'ব বিশেষ আদালতত আৰু তাৰ পিছতে হয়তো তেওঁলোকক জেললৈ প্ৰেৰণ কৰিব তেওঁলোকক পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা নাই কাৰণ ইতিমধ্যে সকলো তথ্য পোহৰলাইছে সকলো কথা স্পষ্ট হৈ পৰিছিলে যে তেওঁলোকে কেনেদৰে ধনৰ বিনিময়ত এই কাম কৰিছিলে কিমান টকা লৈছিলে সেয়াও সকলো স্পষ্ট হৈ পৰিল কিন্তু শেহতীয়াকৈ আমি ইয়াৰ পূৰ্বে আমি কৈছিলোঁ যে ৰাজসাক্ষী হোৱাৰ দিশত আছিলে যিগৰাকী ভাৰতৰ বিষয়ে উৎপল বৰাৰ যিগৰাকী চালক আছিলে সেই চালকগৰাকী হয়তো ৰাজসাক্ষী হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ তেওঁক ইতিমধ্যে প্ৰায় তিনিটা দিন ইয়াত ৰাখিছিলে চিআইডিৰ কাৰ্যালয় চিআইডি ফলৰ পৰা তেওঁক তিনিদিন কৰি ইয়াত ৰখাৰ পিছত তেওঁক কুটকুচ কৰা আছিলে আৰু তাৰ পিছতে তেওঁক যাবলৈ দিয়া হয় গতিকে তেওঁ হয়তো ৰাজসাক্ষী হ'ব আৰু ইপিনে যি তিনিজন চিকিৎসকক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হ'ল সেই তিনি চিকিৎসকে বেইল আবেদন কৰিছিল যদিও জামিন আবেদন কৰিছিল তেওঁলোকৰ নাকচ হৈছিল কিন্তু আজি যি আচলতে কেছ ডায়েৰীৰ সম্পূৰ্ণ যি নটিচ সেয়া চিআইডিক দাখিল কৰিবলৈ সোমবাৰে যিহেতু আজি সোমবাৰ হয় আজি আদালতত আজি দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছিলে গতিকে সেয়াও আটাইতকৈ লক্ষণীয় হ'ব আৰু সমান্তৰালকৈ যিহেতু কৈছোঁ গোটেই বিষয়টো গোটেই প্ৰক্ৰিয়াটোক আমি যিহেতু বাৰম্বাৰ কৈ আছিলোঁ যে সেই চি আৰ পি এফ জোৱানজন যিগৰাকী জোৱানেই আচলতে নিশংক কাণ্ড সংঘটিত কৰিছিল সেই চি আৰ পি এফ জোৱানজনৰ হয়তো পত্নীক কাৰণ ইতিমধ্যে তলত পোৱাৰ পূৰ্ণ সম্ভাৱনা আছিলে সমান্তৰালকৈ আপুনি যিহেতু কৈছিলে যে যিগৰাকী গোটেই বিষয়টো গোটেই ঘটনাটো প্ৰথম অৱস্থাত যিটো ঘটনাৰ তদন্তকাৰী বিষয়া আছিলে সেই বিষয়াগৰাকীক নিলম্বন কৰি আচলতে কিয় দায়িত্ব পাবলৈ তাক লৈ যিহেতু বিভিন্ন প্ৰশ্ন আহি পৰিছিলে গতিকে আমি যিমান দূৰ জানো সেই তদন্তকাৰী বিষয়াগৰাকীক ইতিমধ্যে দুই এবাৰ সোধা পোছা কৰা হৈছিল কিন্তু সেয়া ইতিমধ্যে সেয়া কিন্তু এতিয়াও চি আই ডি ফালৰ পৰা ৰাজহুৱা কৰা হোৱা নাই কিন্তু তেওঁক এতিয়ালৈ কোনো ধৰণৰ আচলতে নটিচ বা তেওঁলোকক কোনো জাননী প্ৰেৰণ কৰা হোৱা নাই যি ভাস্কৰ তেওঁক হয়তো সাক্ষীও কৰি পেলাব পাৰে নেকি চালকগৰাকীৰ নিচিনাকৈ মানে চালকগৰাকী সমন্তৰক হয়তো সেই তদন্তকাৰী বিষয়াগৰাকীকো ৰাজসাক্ষী কৰাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি কাৰণ গোটেই ঘটনাটোক আচলতে কেনেদৰে প্ৰিপ্লেন কৰা আছিলে গোটেই বিষয়টোক মাষ্টাৰ মাইণ্ড হিচাপে যিহেতু আখ্যা দিয়া আছে ভাৰতৰ বিষয়ে উৎপলক গতিকে গোটেই বিষয়টোক হয়তো দুজনকৈ হয়তো ৰাজসাক্ষী সেই ৰাজসাক্ষী বনোৱাৰ সম্ভাৱনা আছে কাৰণ দুয়োগৰাকী আমি যিমান জানো দুয়োগৰাকী কিন্তু তদন্তকাৰী বিষয়ক যিধৰণে সহযোগিতা আগবঢ়াব লাগিছিল সেইধৰণৰ সহযোগিতা আগবঢ়াইছিলে কিন্তু কাৰণ তাৰ বিপৰীতে কিন্তু আৰক্ষী অধীক্ষকগৰাকীয়ে যিগৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ হ'ল ৰাজমোহন ৰায় আৰু এই প্ৰসংগটো লৈ আমি ভাস্কৰ নৱ যিহেতু আমাৰ সৈতে আছে আমি অকণমান যাব পাৰোঁ তেওঁৰ ওচৰলৈ নৱ আছে আমাৰ সৈতে নৱ আজি তিনিগৰাকী চিকিৎসকৰ জামিন আবেদনৰো শুনানি আছে নৱ সেই সন্দৰ্ভতো পাতিম আৰু আয়োগৰাকীৰ সন্দৰ্ভতো পাতিম ইতিমধ্যে আজি আদালতত এছ পি আৰু আশীৰ্বাদ হাজৰিকা হাজিৰ কৰাৰ কথা আমাক ভাস্কৰে ক'লে নিশ্চয়কৈ পাপৰি যিহেতু আপুনি উল্লেখ কৰিছে যে যি চিকিৎসক তিনি চিকিৎসকে ইতিমধ্যে উচ্চ ন্যায়ালয়ত জামিনৰ কাৰণে আবেদন জনাইছিল আৰু আজি যিহেতু আপ টু ডেট চি ডি জমা দিব আৰু বিচাৰিছে উচ্চ ন্যায়ালয়ে আৰু বিচাৰৰ পিছত আজি সম্ভৱতঃ জামিন লাভ কৰিব পাৰে কিন্তু লাভ কৰিব নিব সেয়া এতিয়ালৈ ক'ব নোৱাৰি যদিও জামিন আবেদন তেওঁলোকে জনাইছে উচ্চ ন্যায়ালয়ত আৰু এটা কথা উল্লেখ কৰিব লাগিব যিগৰাকী আশীৰ্বাদ হাজৰিকা যিগৰাকী আশীৰ্বাদ হাজৰিকা 114/2022 নম্বৰত ৰুজু হৈ থকা ধুলাৰ কেছৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছে চি আই ডি আৰু সেই ভিত্তিতেই মঙলীয়া আদালতত হাজিৰ কৰোৱা হৈছিল আৰু হাজিৰ কৰাৰ পিছত চি আই ডিয়ে নিজৰ জিম্মাত লৈছে তিনিদিনৰ নিজৰ জিম্মাত লৈছে আৰু তিনিদিনৰ নিজৰ জিম্মাত লোৱাৰ পিছত আজি ম্যাদ উকলিব আৰু আজি সম্ভৱতঃ প্ৰায় 2 বজাত যি আশীৰ্বাদ হাজৰিকাক আদালতত হাজিৰ কৰিব পাৰে আৰু তাৰপিছত জানিব পৰা যাব যে কি ধৰণে সম্পূৰ্ণ কেছটো বা তদন্ত কেনেধৰণে আগবাঢ়িব আৰু এটা কথা আমি
দৰ্শকসকলক জ্ঞাততে ক'ব বিচাৰিছো যে যিগৰাকী কৃষ্ণকমল বৰুৱা সমগ্ৰ ঘটনা সংঘটিত কৰিছিল, যিগৰাকী কৃষ্ণকমল বৰুৱা মঙলে জেলত আছে এতিয়া, এগৰাকী কৃষ্ণকমল বৰুৱাকো 17 নৱেম্বৰ তাৰিখে মঙলে আদালতত হাজিৰ কৰে বুলি আমি খবৰ লাভ কৰিছোঁ। আৰু উল্লেখ কৰিব লাগিব যে সমগ্ৰ ঘটনাৰ যিহেতু তদন্ত চলি আছে, তেনে সময়তে নৱ বিৰতিৰ সময় হৈছে, গতিকে মই আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাব লাগিব। কিন্তু কথা আচলতে বহুত আছিলে, নিশ্চয় বহুখিনি কথাই আছিলে ক'বলগীয়া, বা ভাস্কৰ আপোনাৰ হাততো তথ্য বহুখিনি আছিলে, কিন্তু দুয়োগৰাকীকে ধন্যবাদ জনাব লাগিব। আৰু এই মুহূৰ্তত আমাক বহুখিনি তথ্য ইতিমধ্যে আমাক নৱয়ে দিছে। নৱয়ে আমাক ইতিমধ্যে কৈছে যে আয়োগৰাকী প্ৰসংগ আমাৰ আধৰুৱা হ'ল, কিন্তু তাৰোপৰি এছ এছ বি জোৱানগৰাকীকো 17 নৱেম্বৰত আদালতত মঙলদৈ আদালতত হাজিৰ কৰোৱাৰ শেহতীয়া খবৰ আমাক নৱয়ে দিছে। আৰু সমান্তৰালভাৱে ইতিমধ্যে আমি বাকীখিনি কথা কৈ গৈছোঁ। আজি 3গৰাকী চিকিৎসকৰ জামিন আবেদনৰ শুনানি আছে।